ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মই ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ পৰিৱেশৰ পাট সাত আমাৰ সামাজিক অনুষ্ঠান নামৰ পাঠটিৰ অনুশীলনীত থকা প্ৰশ্নসমূহ এছোৱা অনুশীলনী এক নম্বৰ প্ৰশ্নটো আছে উত্তৰ লিখা ক নম্বৰ তোমাৰ বিদ্যালয়খনৰ নাম কি খম্বৰ ডাকঘৰৰ চিঠি পত্ৰ বিলোৱা মানুহজনক কি বোলে ঘ নম্বৰ ৰোগীবিলাকক কোন প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় খৰ চিকিৎসালয়ত ৰোগীৰ চিকিৎসাৰ বাবে কোন কোন থাকে এতিয়া এই প্ৰশ্ন দুটাৰ উত্তৰ চাবা ইয়াত প্ৰথমটো আছিলে খ নম্বৰ তোমাৰ বিদ্যালয়খনৰ নাম কি এইটো তোমালোকে নিজে কৰিব লাগিব তোমালোকে নিশ্চয় জানা তোমালোকৰ বিদ্যালয়খনৰ নাম ইয়াত তোমালোকে নিজৰ বিদ্যালয়খনৰ নাম লিখিবা খ নম্বৰ ডাক্ষৰৰ চিঠি পত্ৰ বিলোৱা মানুহজনক কি বোলে ইয়াৰ উত্তৰটো হ'ব ডাকোৱাল বা পিয়ন ডাকোৱাল বুলিও কয় নতুবা পিয়ন বুলিও কয় গ নম্বৰ ৰোগীবিলাকক কোন প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় ইয়াৰ উত্তৰটো হ'ব চিকিৎসালয়ত ৰোগীবিলাকক কোন প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় চিকিৎসালয়ত অৰ্থাৎ হস্পিটেলত খ নম্বৰটো চাবা চিকিৎসালয়ত ৰোগীৰ চিকিৎসাৰ বাবে কোন কোন থাকে উত্তৰ ডাক্তৰ নাৰ্ছ আৰু অন্যান্য কৰ্মচাৰী থাকে

জাবৰ জোঁথৰ বা ফটা কাগজ পেলোৱা ঠাই নি এটা নিৰ্দিষ্ট ঠাই আছেনে যদি আছে ইয়াত আছেট ৰাইট চেন দিবা আৰু সাধাৰণতে বিদ্যালয়ত থাকেই আৰু যিবিলাক বিদ্যালয়ত নাই তেতিয়াহ'লে নাইট ৰাইড চেন দিবা শ নম্বৰ শৌচ প্ৰস্ৰাৱ কৰাৰ বাবে শৌচাগাৰ আৰু প্ৰস্ৰাৱঘৰ আছে নাই আজিকালি প্ৰায়ভাগ বিদ্যালয়বিলাকতে শৌচাগাৰ প্ৰস্ৰাৱগাৰ থাকেই ইয়াত মই আছেট ৰাইট চেন দিলোঁ যদি নাই তোমালোকে নাইট ৰাইড চেন দিবা খোৱাপানীৰ বাবে কুঁৱা দমকল পুখুৰী নলী আছে নাই খোৱাপানীৰ ব্যৱস্থা নিশ্চয় থাকিব যিহেতু আজিকালি স্কুলবিলাকত কি হয় মধ্যাহ্ন ভোজন দিয়া হয় গতিকে ইয়াত আছে হ'ব আৰু যদি কুঁৱা আছে বা দমকল বা পুখুৰী নলী এতিয়া কোনটো শুদ্ধ হ'ব তোমালোকে সেইটো ট্ৰেট চিন দিবা শ নম্বৰ আমি চহৰত গছ গছনি ৰুওঁ নোঁ আমি চৌহদত সাধাৰণতে গছ গছনি ৰু হয়নে বিভিন্ন দিৱসত এইটো উৰু হ'ব বিদ্যালয়ৰ ঘৰৰ ভেটিটো ওখ চাপৰ সাধাৰণতে বিদ্যালয়ৰ ঘৰৰ ভেটিটো ওখয় থাকে যদি কিছুমানৰ বিদ্যালয় বিদ্যালয়ৰ ভেঁটিটো চাপৰ হয় তেতিয়াহ'লে চাপৰ ৰাইট চেন দিবা যদি ওখ হয় ওখ ৰাইট চেণ্ড দিবা বিদ্যালয়ৰ ঘৰটো ৰ'দ পৰা জেকা লগা ৰ'দ পৰা হ'লে ৰ'দ পৰা ৰাইট চেন দিবা যদি জেকা লগা হয় তেতিয়াহ'লে ইয়াত ৰাইট চেণ্ড দিবা পানী ওলাই যাবৰ বাবে নলা দৰ্দমাৰ ব্যৱস্থা আছে নাই আজিকালি প্ৰায়বোৰ বিদ্যালয়তে পানী ওলাই যাবৰ বাবে ব্যৱস্থা থাকে হয়নে গতিকেতো ৰাইট চেণ্ডেলো আৰু যিবিলাক বিদ্যালয়ত নাই তেতিয়াহ'লে নাইট ৰাইট চেণ্ড দিবা এতিয়া তিনি নম্বৰটো চাবা তলৰ খালী ঠাইত উপযুক্ত শব্দ বহোৱা ক নম্বৰ ডাকঘৰত চিঠি পত্ৰৰ উপৰি ডেছৰ আদান প্ৰদান হয় চিঠি পত্ৰৰ উপৰি ডাক্ষৰত কি হয় টকা পইচাৰ আদান প্ৰদান কৰা হয় এইটো হব টকা পইচা নম্বৰ পশুপক্ষীৰ চিকিৎসাৰ বাবে দেশ চিকিৎসালয় থাকে পশুপক্ষীৰ চিকিৎসালয় পশুপক্ষীৰ চিকিৎসাৰ বাবে কি থাকে পশু চিকিৎসালয় থাকে এইটো হব পশু গ নম্বর চিকিৎসালয়ত দেশ আর দেশ রোগীর চিকিৎসা করে চিকিৎসালয়ত ডাক্তর আর নার্সে রোগীর চিকিৎসা করে ডাক্তর লিখিল নার্স চিকিৎসালয়ত ডাক্তর আর নার্সে নার্সে লিখিল ডাক্তর আর নার্সে রোগীর চিকিৎসা করে ঘ নম্বৰ আৰক্ষীৰ লোকে দেশৰ দেশ ৰক্ষাত সহায় কৰে আৰক্ষীৰ লোকে দেশৰ শান্তি শৃংখলা লিখি শান্তি শৃংখলা ৰক্ষাত সহায় কৰে আৰক্ষীৰ লোকে দেশৰ শান্তি শৃংখলা ৰক্ষাত সহায় কৰে এতিয়া চাৰি নম্বৰটো কাগজেৰে চিঠিৰ খাম এটা সাজি উলিওৱা এইটো তোমালোকে নিজে কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়াই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ